Good morning students. Lakshya Computer Training Instituteৰ ফালৰ পৰা মই জ্ঞানদীপ sir আৰু আজি আমি তোমালোকৰ কাৰণে এটা ইন্টাৰেষ্টিং টপিক লৈ আহিছো য'ত আমি টাইপোগ্ৰাফি ইউজ কৰিম। টাইপোগ্ৰাফি মানে হ'ল টেক্সটৰ মাধ্যমে আমি এটা ডিজাইন ক্ৰিয়েট কৰিম যেনেকৈ টি-শাৰ্টত ধুনীয়া ধুনীয়া বস্তু লিখা থাকে যেনেকৈ বিং হিউম্যান দেন আৰু বিভিন্ন ধৰণৰ কোডছ লিখা থাকে হয়নে সো ইন্টাৰেষ্টিং কোডছবিলাক লিখা থাকে ইয়াত তুমি ডাঙৰ ডাঙৰ পোষ্টাৰ ইয়া ষ্টিকাৰ্ছ থাকে য'ত সৰু সৰু কোডছবিলাক লিখা থাকে আৰু খুব ধুনীয়াকৈ ডিজাইন কৰা থাকে তো তেনেকুৱা ধৰণৰে এটা আমি কি কৰিম ডিজাইন ক্ৰিয়েট কৰিব বিচাৰি আছোঁ সেইটো ক্ৰিয়েট কৰিম কিন্তু আমাৰ এইটো হ'ব ৱালপেপাৰৰ নিচিনা হ'ব পাৰে সো ব'লা আৰম্ভ কৰোঁ তো ষ্টেপবিলাক ফ'ল' কৰিবা তো আমি Adobe Illustrator ওপেন কৰিলোঁ ফাইলত যাম নিউ কৰিম পেজ আমাৰ A4 সাইজ থাকিব সেন্টিমিটাৰছ থাকিব আৰু এটো থাকিব আমাৰ ল্যান্ডস্কেপ দেন ওকে কৰি দিম এতিয়া কি কৰিবা ইয়াত এটা আমাৰ কোডছৰ দৰকাৰ কোডছ মানে মোটিভেশনাল কোডছ হ'ব পাৰে মানে সেন্টেন্স ঠিক আছে ইনস্পায়াৰেবল সেন্টেন্স হ'ব পাৰে ইনস্পাইৰেশন সেন্টেন্স হ'ব পাৰে ইয়া তোমাৰ সাকসেসফুল সেন্টেন্স হ'ব পাৰে যেনেকা ধৰণৰ সেন্টেন্স ইয়া কোডছ যদি তোমাৰ ওচৰত থাকে তুমি ইয়াত টাইপ কৰিব পাৰা আদাৰৱাইজ তুমি কপি কৰি ইয়াত দিব পাৰা তো মোৰ ওচৰত অলৰেডি মই এটা ৱেবসাইট ওপেন কৰি লৈছো তুমি জাস্ট গুগলত গৈ কিনে এডুকেশনাল ইয়া তুমি সাকসেসফুল কোডছ লিখি দিবা অটোমেটিকলি বিভিন্ন ৱেবসাইট আহিব তাৰ পৰা তুমি কপি কৰি ল'বা তো মই ইয়াৰ পৰা এই পাৰ্টিকুলাৰ কোডছটো কপি কৰি লওঁ এটো সিলেক্ট আছে ৰাইট ক্লিক কৰি কপি কৰি লৈছো ওকে তোমাৰ হিচাপে তুমি তোমাৰ যোনটো ভাল লাগে হেতু কপি কৰি ল'বা দেন মই এটো মিনিমাইজ কৰি কিনে ইয়াত এডিটত গৈ কিনে পেষ্ট কৰি দিম তো আমাৰ কোডছটো আমি কৰিলো এতিয়া এটো ডাঙৰ কৰিব কাৰণে তুমি ডাইৰেক্টলি এই কৰ্নাৰৰ পৰা ষ্ট্ৰেচ নকৰিবা ঠিক আছে মানে আমি ইউজ কৰিম শিফটৰ মাধ্যমে কৰিলে এটো পাৰফেক্টলি আমাৰ ডাঙৰ হ'ব আৰু আমাৰ হেণ্ডৰাইটিংটো বেয়া নহ'ব ওকে সো আমি এটো লৈ আনিলো ইয়াত সেন্টাৰত লৈ আনিলো দেন তুমি ৰাইট ক্লিক কৰিবা আৰু ইয়াত আছে ক্ৰিয়েট আউটলাইনৰ আগত আমি এটা কাম কৰো আমি টাইপ টুল ইউজ কৰো ইয়াৰ টাইপ টুল আছে টাইপ টুলৰ মাধ্যমে গুটিটো সিলেক্ট কৰি লোৱা গুটিটো সিলেক্ট কৰাৰ পিছত তুমি ইয়াত যাবা ইয়াৰ পৰা তুমি হেণ্ডৰাইটিং বেলেগ আছে বিভিন্ন হেণ্ডৰাইটিংছ আছে যোনটো তোমাৰ ভাল লাগে সেই হেণ্ডৰাইটিংটো তুমি ল'ব পাৰা সো আমি ইয়াৰ পৰা যেনেকৈ এইটো এই হেণ্ডৰাইটিংটো এণ্ড বোল্ড কৰি দিবা ডাইৰেক্টলি সো তোমাৰ হেণ্ডৰাইটিংটো সেই হিচাপে হৈ গ'ল আৰু বোল্ড হৈ গ'ল এইটো আমি সিলেক্ট কৰিলো আৰু এইটো अगेन আমাৰ এইটো সিলেক্ট হোৱা নাছিল সো अगेन আমি এইটো কৰি ললো ওকে তো এইটো আমাৰ কমপ্লিটলি আমি হেণ্ডৰাইটিংটো চেঞ্জ কৰি লৈছো তোমাৰ হিচাপে তুমি যোনটো তোমাৰ ভাল লাগে তুমি সেই হিচাপে চেঞ্জ কৰি ল'ব পাৰা ওকে দেন তুমি গুটিটো সিলেক্ট কৰিবা এবাৰ হেণ্ডৰাইটিং চেঞ্জ হোৱাৰ পিছত ৰাইট ক্লিক কৰিবা সিলেক্ট কৰি ল'বা ৰাইট ক্লিক কৰিবা দেন তুমি ক্ৰিয়েট আউটলাইন কৰি ল'বা আউটলাইন কৰাৰ পিছত अगेन সিলেক্ট কৰিবা ৰাইট ক্লিক কৰিবা আনগ্ৰুপ কৰি দিবা আনগ্ৰুপ কৰিলে কি হ'ব এটা ইন্ডিভিজুৱেলি ট্ৰিট কৰিব পাৰিবা ওকে সো আমাৰ এতিয়া কি কৰিব লগা আছে এতিয়া আমি ইন্ডিভিজুৱেলি গ্ৰুপক যেনেকৈ এই ওয়াৰ্ডটো আছে নেভাৰ এটুক মই সিলেক্ট কৰি ৰাইট ক্লিক কৰি কিনে আনগ্ৰুপ মই এনেকৈ নকৰো মই এটো এনেকৈ সিলেক্ট কৰি গ্ৰুপিং কৰিম কন্ট্ৰোল জি গ্ৰুপিং হৈ গ'ল এনেকৈ ড্ৰিম কন্ট্ৰোল জি গ্ৰুপিং কৰি ল'বা এনেকৈ গোটেইবিলাকক গ্ৰুপিং কৰি ল'বা তো এটো কমপ্লিট আমি গ্ৰুপিং কৰিলো গ্ৰুপিং কৰাৰ পিছত এতিয়া তুমি কি কৰিবা যেনেকৈ এটো ইন্ডিভিজুৱেল আছে ওপৰত লৈ যোৱা ইয়াত লৈ আনিলো লৈ আনাৰ পিছত তুমি শিফট প্ৰেছ কৰি এনেকৈ ডাঙৰ কৰিব পাৰা এনেকৈ ডাঙৰ কৰি ল'বা ওকে দেন এটো সিলেক্ট কৰা শিফট প্ৰেছ কৰি ডাঙৰ কৰিবা ওকে দেন এটো সিলেক্ট কৰি লৈ যোৱা ইয়াত আৰু এনেকৈ কৰিবা তাকি সবে বুজি পায় উল্টা পুল্টা যদি দি দিয়া তেতিয়া কিন্তু বুজি নাপাব ওকে সো তোমাৰ এটো মনত ৰাখিব লাগিব যে মই কি কৰি আছো যেনেকৈ মই এই ড্ৰিমটো সিলেক্ট কৰিলো এটো আৰু অলপ ডাঙৰ কৰি দিও
এইটো মই অলপ সৰু কৰি দিওঁ shift press কৰি কৰিবা shift press কৰি কৰিলে perfectly কাম হ'ব আৰু এনেকা নহয় যে মই একদম লাইন টু লাইন মিলাই আছো তেনেকা মই একো কৰা নাই ওকে এটো তোমাৰ ওপৰত কথা লাইন টু লাইন মিলাই আছো তেনেকা মোৰ কোনো ইন্টেনশন নাই right click কৰি create outline কৰিবা then right click কৰি ungroup then again control G এটো আমাৰ নকৰিলে হয় তো এটো অলপ ডাঙৰ কৰি দিয়া and then এটো move কৰি ওপৰত দিয়া ওকে তো ইয়াত দি দিলো তো ইয়াত চাব পাৰা আৰু এটো সিলেক্ট কৰি right click কৰি কিনে আমি এটা ট্ৰাই কৰো যে transform reflect preview কৰি চাবা preview কৰিলো then okay কৰি দিয়া copy কৰি দিয়া ইয়াৰ duplicate আহি গল এটো delete কৰি দিয়া and then এটো আমি move কৰি ইয়াত দি দিম okay so ইয়াত আমি এনেকে দিলো then আমাৰ আচ্ছা এই ওয়ার্কটো অলপ ডাঙৰ কৰিব লাগে so আমি ফৰটো আমি কি কৰো আমি ইয়াত দি দিও and it's এটো completely ইয়াত দি দিও ইয়াৰ লগত দি দিও এই বস্তুটো আমি shift press কৰি এনেকে ডাঙৰ কৰি লম তো ইয়াত মই কোনো লাইনৰ কোনো ইন্টেনশন ইয়া লাইনৰ কোনো ইন্ডেনশন ইয়া কোনো ধৰণৰ মই গ্যাপিং এবিলাক মোৰ হিচাপে মই কৰি আছো ঠিক আছে এটো মনত ৰাখিবা এই কমপ্লিটলি মই মোৰ হিচাপে কৰি আছো তুমিও তোমাৰ হিচাপে কৰিবা ওকে তো আমাৰ এটো তুমি চাব পাৰা খুব ধুনিয়াকৈ আমি এটো সেট কৰি দিছো আৰু যদি ভালকে সেট কৰিব বিচাৰিছা ইয়া হ্যান্ডৰাইটিং চেঞ্জ কৰিব বিচাৰিছা you can go for it কোনো প্ৰবলেম নাই মই অলপ সৰুই কৰি দিও তাকি মোৰ এটো দেখাত অলপ বেলেগ ধৰণৰ মানে এটা ইন্টাৰেষ্ট সবে পাব ইয়াত তাৰ কাৰণে মই এটো সৰু কৰি আছো nothing else okay তো ইয়াত মই ধুনিয়াকে I never dreamed about success I worked for it ঠিক আছে সো খুব ধুনিয়াকে মই এটো লিখিলো দেন তুমি কি কৰিবা এটো আমাৰ পেজ আছে তুমি এটো সিলেক্ট কৰিবা আমাৰ ৰেক্টেঙ্গল দেন এনেকে দি দিবা ইয়াত ৰেক্টেঙ্গল টু দিয়াৰ পিছত ইয়াৰ কালাৰ চেঞ্জ কৰি দিবা ইয়াৰ তুমি কালাৰ দিবা ব্ৰাউনিশ কালাৰ দিবা একদম লাইট ব্ৰাউনিশ কালাৰ দিবা ওকে প্ৰেছ কৰিবা ৰাইট ক্লিক কৰিবা ৰাইট ক্লিক কৰাৰ পিছত ইয়াত তুমি এৰেঞ্জ bring forward send to back তো send to back দি দিলো then এবিলাকৰ কালাৰ যদি তুমি চুজ কৰিবা ইয়া চেঞ্জ কৰিব বিচাৰিছা হেতু হ'ব তো মই এই গুটে বিলাক ওকে এটা কাম কৰো মই এটো অলপ সাইড কৰি দিও এটো অলপ সাইড কৰি দিও then মই এই গুটিটো সিলেক্ট কৰি লও এই গুটিটো সিলেক্ট কৰাৰ পিছত এটো ৰাইট ক্লিক কৰি গ্ৰুপিং কৰি লবা তেতিয়া হলে বেটাৰ হ'ব এতিয়া আমি কি কৰো এটো সিলেক্ট কৰি ইয়াত লৈ আনিলো ওকে এতিয়া ইয়াত ক্লিক কৰি কিনে এটো তুমি মুভ কৰিব পাৰা এফালে লৈ যাব পাৰা মই ৰাইট সাইডত আনিছো বিকজ মই এটো ৰাইট সাইডত আনাৰ ৰিজন এটোৱে হল আৰু অলপ মাজত লৈ আনো ঠিক আছে কেলে কি মোৰ যোনটো ডেস্কটপ আছে সো মোৰ ডেস্কটপত ইয়াত কিছুমান আইকনস আছে তাৰ কাৰণে মই এটো ৰাইট সাইডত লৈ আহিছো ওকে তো এটো মই ৰাইট সাইডত লৈ আহিছো দেন তুমি ইয়াৰ কালাৰ যদি ভাবিছা যে মই বেলেগ দিব বিচাৰিছো তো হেতু তুমি দিব পাৰা আদাৰৱাইজ এটো ইটস ইনাফ ইট ইজ গুড তো এনেকৈ তুমি ধুনিয়াকে ডিজাইন ক্ৰিয়েট কৰিব পাৰা দেন তুমি ফাইলত যাবা সেভ ফৰ ৱেব কৰিবা আৰু ইয়াত তুমি এটো সিলেক্ট কৰিবা জেপিজি দেন সেভ কৰি দিবা ওকে সেভ কৰাৰ লগে লগে তুমি ডেস্কটপ সিলেক্ট কৰি লোৱা ইয়াত লিখি দিয়া ওয়াল এন্ড সেভ তো এটো আমাৰ কমপ্লিটলি সেভ হৈ গল সেভ হোৱাৰ পিছত তুমি ইয়াত চাব পাৰা ডেস্কটপত আহি গৈছে ৰাইট ক্লিক কৰা
set as desktop background তো এইটো আমাৰ আহি গ'ল ৰাইট ক্লিক কৰাৰ পিছত পাৰ্সোনালাইজ আৰু ইয়াৰ পৰা আমি এইটো ফিট আছে আমি ফিল কৰিব পাৰো এনেকৈ ফিল হৈ যাব ইয়াত তুমি টাইটেল কৰিব পাৰা ইয়া ফিৰ তুমি সেন্টাৰ কৰি দ্যাটস ইট তো এইটো আমাৰ আহি গৈছে ওকে তো এনেকৈ তুমি ওয়ালপেপাৰছ বনাব পাৰা তো আশা কৰোঁ যদি তোমালোকে আমাৰ ভিডিঅ'ছ বিলাক ভাল পাই আছা আমাৰ লাৰ্নিং ভিডিঅ'ছ বিলাক যদি ভাল পাই আছা ষ্টুডেণ্টছ প্লিজ লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু সাবস্ক্ৰাইব কৰিবা আমাৰ চেনেলক থ্যাংক ইউ টেক কেয়াৰ বাই বাই